ঢিঙৰ কিশোৰী দৰ্শন কাণ্ডৰ আন দুই অভিযুক্তক অৱশেষত আৰক্ষী আটক কৰিবলৈ সক্ষম হ'ল। 16 দিন পূৰ্বে ঢিঙতে সংঘটিত হৈছিল এক কিশোৰী দৰ্শন কাণ্ড আৰু তাৰ পিছতেই আৰক্ষীয়ে পিছদিনাখনে আটক কৰিছিলে তাফাজ্জুল নামৰ অভিযুক্তটোক। আৰু তাফাজ্জুলে আৰক্ষীৰ বেহুফালি পলাবলৈ চেষ্টা কৰোঁতে গৈ পেলাই পানীত পৰি পেলাই মৃত্যু হ'ল। আৰু পৰৱৰ্তী 16 দিন পিছত পুনৰ আৰক্ষী আটক কৰিলে আন এই দুই অভিযুক্তক। এই সংক্ৰান্তত ঢিঙৰ নাৰী সন্থাই কি কয়, ঢিঙৰ নাৰী সুৰক্ষা সমিতিয়ে কি কয়, এই সংক্ৰান্তত আমি তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। কি ক'ব বাইদেউ? হয়, আমি আচলতে 22 তাৰিখে ঢিঙত যোনটো এটা জঘন্য কাণ্ড সংঘটিত হৈছিলে সেই অনুষ্ঠানটোৰ ওপৰত সংগতি ৰাখি আমি প্ৰতিবাদ কাৰ্য চলাইছিলোঁ ঢিঙৰ বাকী ৰাইজে। যিহেতু আমি নাৰী সুৰক্ষা নহয়, গতিকে নাৰী সুৰক্ষাৰ কাৰণে আমি ৰাজপথত ওলাই গৈ পেলাই আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছিলোঁ। আৰু আমাৰ প্ৰতিবাদৰ 2য় দিনাখনে এজন অভিযুক্তই পুলিচৰ গ্ৰেপ্তাৰ হোৱাৰ পাছতো তেখেতে পানীত পৰি পেলাই মৃত্যুবৰণ কৰিছে বুলি, আত্মহত্যা কৰিছে বুলি আমাক আচলতে প্ৰশাসন বিষয়াই জনাইছিলে। কিন্তু এই মৃত্যুটো আচলতে আমাৰ সকলোৰে কাৰণে এটা ৰহস্যজনক মৃত্যু আছিলে। কিন্তু আমি ধৰ্ষণৰ নিচিনা পাপ কামৰ কাৰণে, তেনেকুৱা অপৰাধীৰ কাৰণে এনেকুৱা ৰহস্যজনক মৃত্যু আচলতে নিবিচাৰোঁ। কিন্তু আজি আমি প্ৰতিবাদ 6 দিন প্ৰতিবাদ কৰাৰ পাছত আমাক আচলতে পুলিচ প্ৰশাসন বিষয়াই আমাক প্ৰতিশ্ৰুতি দিছিল যে তেওঁলোকে 48 ঘণ্টাৰ ভিতৰত বাকী 2জন অভিযুক্তক কৰায়ত্ত কৰিব। কিন্তু তেওঁলোকে 48 ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰিব নোৱাৰিলেও কিন্তু আজি 16 দিনৰ মূৰত তেওঁলোকে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। গতিকে আমি পুলিচ প্ৰশাসনক, অসম চৰকাৰক অনুৰোধ জনাম, যোন দুজন ধৰ্ষণকাৰী ফৰিদুল আৰু গোলাপুদ্দিনক উচিত শাস্তি প্ৰদান কৰক, দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক, যোনটো আচলতে শাস্তি আমাৰ সমাজৰ কাৰণে, আমাৰ অসমখনৰ কাৰণে এটা উদাহৰণ হৈ ৰয়। যোনবিলাক ধৰ্ষণৰ নিচিনা মনোবৃত্তি ৰখা মানুহে যাতে এনেকুৱা ধৰণৰ ধৰ্ষণৰ নিচিনা এটা নিকৃষ্ট কাম কৰিবলৈ কাৰণে যাতে সিহঁতৰ বুকু কঁপে, সিহঁতে যাতে হাজাৰবাৰ চিন্তা কৰে। যিহেতু আমাৰ নাৰী সুৰক্ষিত একেবাৰেই নহয়, আমাৰ দেশতেই হওক বা আমাৰ অসমতেই হওক বা আমাৰ ঢিঙতেই হওক, এজনী কন্যাৰ পৰা নাবালিকাৰ পৰা কিন্তু এগৰাকী 65 বছৰীয়া বৃদ্ধালৈকে কিন্তু কোনো সাৰি যোৱা নাই, সকলোৱে ধৰ্ষণৰ বলি হৈছে। গতিকে মই অসম চৰকাৰক অনুৰোধ জনাম যে এই ধৰ্ষণৰ নিচিনা কাৰ্য সংঘটিত কৰা যোনবিলাক অভিযুক্ত, যোনবোৰ আচলতে অপৰাধী, এই অপৰাধীৰ কিন্তু সাধাৰণ মৃত্যু নহয়, বা সিহঁতে যাতে 10 বছৰ বা 15 বছৰৰ পিছত যাতে জেলৰ পৰা বেইল লৈ পেলাই যাতে সিহঁতে আকৌ মুকলি আকাশৰ তলত ঘূৰি ফুৰিব নোৱাৰে। গতিকে তেওঁলোকক অতি সোনকালে তেওঁলোকক ফাঁচি দিয়ক। আৰু ফাঁচিটো এনেকুৱা হ'ব লাগে যাতে গোটেই সমাজে জানে, যিহেতু তেওঁলোকে সমাজে জনাকৈ ধৰ্ষণ কৰিছে, গতিকে সিহঁতৰো শাস্তি কিন্তু সমাজে জনাকৈ সিহঁতৰ মৃত্যু হ'ব লাগে। মই পুলিচ প্ৰশাসন বিষয়াক সেইটোৱে অনুৰোধ কৰিম আৰু তেওঁলোকক অনুৰোধ জনাইছোঁ, আমাৰ যিহেতু নাৰী সুৰক্ষিত নহয়, গতিকে অসমত নাৰী সুৰক্ষা আইনখন বলবৎ কৰক, অতি সোনকালে বলবৎ কৰক। নাৰী যদি সুৰক্ষিত নহয়, নাৰীৰ যদি অস্তিত্ব সংকটত পৰে, নাৰীৰ যদি অস্তিত্ব ধ্বংস হয়, তেতিয়াহ'লে কিন্তু আমাৰ সমাজখন ধ্বংস হ'ব, আমাৰ পৃথিৱীখন ধ্বংস হ'ব, আমাৰ ৰাজ্যখন ধ্বংস হ'ব। য'ত দেৱীক পূজা কৰা হয় তাত দেৱী কিন্তু ধৰ্ষিতা হৈ আছে, দেৱী ধৰ্ষিত হৈছে মানে আমাৰ দেশখন আচলতে ধৰ্ষিত হৈছে। গতিকে আমাক দেশখনক মুক্ত কৰক, দেশৰ নাৰীসকলক আমাক ন্যায় দিয়ক, আৰু যোনগৰাকী নিৰ্যাতিতাগৰাকীক, ভুক্তভোগীগৰাকীক সম্পূৰ্ণৰূপে ন্যায় দিয়ক, ক্ষতিপূৰণৰ দায়িত্ব লওক অসম চৰকাৰে, আৰু আমাৰ মহিলাসকলক সম্পূৰ্ণৰূপে সুৰক্ষা দিয়ক, যাতে আমি মহিলাই সাহসেৰে মূৰ দাঙি যাতে আমি সমাজত ওলাই যাব পাৰোঁ, আমি পঢ়া শুনা কৰিব পাৰোঁ, আমি কৰ্মক্ষেত্ৰত যাতে আমি সুৰক্ষিত অনুভৱ কৰোঁ, সেই সুৰক্ষাখিনি আমাক অনুভৱ কৰক অসম চৰকাৰৰ আচলতে সেইটো দায়িত্ব, যিহেতু আমি ৰাইজে তেখেতলোকক আমি আসনত বহাইছোঁ, ৰজা পাতিছোঁ, গতিকে ৰজাই সেইখিনি দায়িত্ব লওক আৰু দায়িত্ব লৈ আমাৰ নাৰীসকলক সুৰক্ষা প্ৰদান কৰক। হয়, আমি আপোনালোকে দেখিয়ে আছে, আমি কাণ্ডটো হোৱাৰ 2য় দিনাখনৰ পৰাই আমি প্ৰতিবাদ কৰিছোঁ আৰু প্ৰতিবাদ কৰাৰ পিছত 6 দিন ধৰি প্ৰতিবাদ কৰিছোঁ আৰু আমাৰ প্ৰতিবাদ দীঘলীয়া হ'ল হয়। কিন্তু আমাক আৰক্ষী প্ৰশাসন বিষয়াসকলে ক'লে যে আপোনালোকে 2দিনমান আমাক দিয়ক সময়, আমি যাতে কামটো ভালদৰে কৰিব পাৰোঁ। আমি সেইবাবে আমাৰ প্ৰতিবাদ স্থগিত কৰিছিলোঁ আৰু স্থগিত কৰাৰ বহুদিন হৈ গ'ল, হোৱাৰ পিছত আজি 16 তাৰিখত ভৰিলে আৰু 16 দিনৰ দিনাখন আচলতে সিহঁত অপৰাধী দুজনে আহি নিজেই আত্মসমৰ্পণ কৰিলে আৰু যিয়ে নহওক তথাপিও আৰক্ষীয়ে সিহঁতক ধৰিবলৈ সক্ষম হ'ল। কিন্তু আমি বিচাৰোঁ, আমাৰ প্ৰতিবাদৰ মূল উদ্দেশ্য আছিল ধৰ্ষণ নামৰ বেমাৰটো আমাৰ সমাজৰ পৰা নাইকিয়া কৰা, আৰু ধৰ্ষণ নামৰ বেমাৰটো সমাজৰ পৰা তেতিয়াহে নাইকিয়া হ'ব যেতিয়া ধৰ্ষণকাৰীয়ে উচিত শাস্তি পাব। গতিকে আমি বিচাৰিম, আমি অসম চৰকাৰ তথা প্ৰশাসন বিষয়াসকলক আমি অনুৰোধ জনাম যে এই বাকী 2 যি অপৰাধী আছে, গোলাপুদ্দিন আৰু ফৰিদুল, সিহঁতক দৃষ্টান্তমূলক শাস্তি দিয়ক, আনুষ্ঠানিকভাৱে ফাঁচি দিয়ক, নহয় এনকাউণ্টাৰ কৰক,
যিহেতু অন্য দেশত ধর্ষণৰ দৰে নিকৃষ্ট কামৰ বাবে ভয়াবহ শাস্তি ব্যৱস্থা আছে গতিকে আমাৰ দেশতো তেনে ধৰণৰ কামৰ বাবে যিহেতু ভাৰতবৰ্ষত ধর্ষণ কাৰ্য বেছিকৈ হয় ভাৰতৰ সংবিধানখন আটাইতকৈ দীঘল সংবিধান গতিকে আমাৰ সংবিধানত এনেকুৱা এটা নীতি আনক এনেকুৱা এটা আইন আনক যত অপরাধীৰ কাৰণে উচিত যিকোনো ধৰণৰ অপরাধৰ কাৰণে উচিত শাস্তি আছে নারী নির্যাতনৰ লগত জড়িত প্ৰত্যেকটো অপরাধের কারণে উচিত শাস্তি আছে ধর্ষণকারীর বাবে ফাঁসির ধর্ষণকারীর বাবে চব্বিশ ঘন্টার ভিতর ফাঁসির দরে ব্যবস্থা আছে কারণ সিহতে যেহেতু আরক্ষীর জিম্মাদে আহিলে আহার পিছত সিহত জেললে যাব আর জেললে যাওয়ার পিছত হয়তো বারো বছর পিছত সিহতক ফাঁসি দিয়া হব তেতিয়ালে সিহতে পাহরিয়ে যাব যে আসলতে আমার অপরাধটা কি আছিল আমি বিচারো যে সিহতে যেহেতু পাপ করেছে গতিকে সিহতক চকুর আগত জমে যেতিয়া মাতে মানুহক কেনেকুৱা লাগে কারণ সিহতে বুজা উচিত যে ছোৱালীজনীয়ে সেই যিকোনো এগৰাকী নাবালিকাক ধর্ষণ করার সময়ত যিকোনো এগৰাকী যুবতীক ধর্ষণ করার সময়ত তাই যেনেকে চিঞৰিছিল নিজের প্রাণ ভিক্ষা মাগিছিল তেনেকে যাতে সিহতৰ মৃত্যু আহি যেতিয়া অপরাধীর দুয়ারদলিত সোমায় তেতিয়া সিহতক যাতে সিহতেও যাতে জীবন ভিক্ষা মাগে সেয়া আমি বিচাৰিম অসম সরকারক অনুরোধ জনাইছো আমাক যাতে নারী সমাজক সুরক্ষা দিয়ক আইন আমার নারী সুরক্ষার কারণে আইন বলবৎ করক আর একটা কথা মানে আপনার চ্যানেলের জড়িয়ে তথা ভারতের প্রত্যেকগী মহিলা নারী যুবতী মূর মাতৃ মূর ভগ্নী মূর বাইদেসক মানে অনুরোধ জানাম যে আপনার যদি সরু কিবা এ ধরনের নির্যাতিত ঘটনা সংঘটিত হয়েছে আপনার মাত মাতক কারণ আপনার একটা কণ্ঠয় ভবিষ্যতের এগারী দুগারী নহয় ভবিষ্যতের সমগ্র নারী সমাজক সুরক্ষা প্রদান করবেন গতি আপনি আপনি যদি ভাবিছে আপনার অন্যায় হয়েছে সেই অন্যায়ের উপর মাত মাতক এগারী নারীর সমগ্র দেশের নারী জড়িত হয়ে আছে সমগ্র নারী আপনার জড়িত হয়ে থাকিব আপনার সহযোগত থাকিব গতিকে মাত মাতক নিজের সুরক্ষা নিজে করক আর সরকারক দাবি জানাক আপনার যদি তেনে ধরনের অন্যায় হয়েছে তে সরকারক বাধ্য করক যে আমাক সুরক্ষা দিবলে কারণে হয় নারী সুরক্ষার কারণে দাবি জানাইছে আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত নিউজ 18 অ্যাপ ডাউনলোড করবলে স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ